জয় হিন্দ, জয় অসম। আজি আপোনালোকক মই জনাম যে অসম পুলিচৰ যিকেইটা ভেকেঞ্চি ওলাইছিল 300 সামথিং ভেকেঞ্চি ওলাইছিল, যি ভেকেঞ্চিৰ কাৰণে আপুনি কেনেকৈ এপ্লাই কৰিব লাগিব, কেনেকৈ এপ্লাই কৰিব গোটেইখিনি পদ্ধতি ষ্টেপ বাই ষ্টেপ মই আপোনাক জনাই দিম। তো ভিডিঅ'টোৰ লগত আপুনি ভিডিঅ'টোৰ লগত আপুনি জড়িত থাকক, যে আপুনি গম পাব যে কেনেকৈ এপ্লাই কৰিব লাগে। আপোনাৰ নিজৰ মোবাইলতে আপুনি ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি এপ্লাই কৰিব পাৰিব। ঠিক আছে, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এপ্লাই লিংক দিয়া আছে, তাৰ পৰা আপুনি ক্লিক কৰিলে আপুনি এনেকুৱা এখন পেজ খোল খাব। পেজখন খোল খোৱাৰ পিছত আপোনাৰ ইয়াৰ ইন্ট্ৰডাকশ্যন দিয়া আছে যে আপুনি কেনেকৈ কৰিব। ফাৰ্ষ্ট কৈছে যে ৰেজিষ্ট্ৰেশ্যন ইন দ্য পৰ্টেল ইউজিং দ্য ভেলিড মোবাইল নাম্বাৰ। যি হওক আপুনি এনেকৈ পঢ়ি চাব পাৰে গোটেইখিনি বস্তু। তো আপুনি এনেকুৱা পেজখন খোল খাই পিছত আপুনি তাৰপিছত ইয়াত এপ্লাই অনলাইন ফৰ ex-servicemen অনলি। আপুনি জানে যে এডভাৰটাইজমেণ্ট যিখন ওলাইছিল এইখন এডভাৰটাইজমেণ্ট ex-serviceৰ কাৰণে, যিবিলাক মানুহে ইতিমধ্যে জব কৰি এৰিছে, ৰিটায়াৰ্ড হৈ আছে, ইহঁতৰ কাৰণে এই ভেকেঞ্চিখিনি ওলাইছে। তো আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব। ঠিক আছে, ইয়াত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা এখন পেজ খোল খাব। আকৌ পেজ খোল খোৱাৰ পিছত আপুনি ইয়াত যাব পাৰে। দুখন পেজ আছে, এখন আছে লগ ইন আৰু এখন আছে ৰেজিষ্টাৰ। তো লগ ইন কোনকেইটা কেণ্ডিডেটৰ কাৰণে যিহঁতে অলৰেডি ৰেজিষ্টাৰ কৰিছে, ইহঁতৰ কাৰণে ডাইৰেক্ট লগ ইন কৰি আপুনি বস্তুখিনি দিব পাৰিব। তথাপি মই আপোনাক দেখাই দি আছোঁ যে আপুনি যেতিয়া লগ ইন ডাইৰেক্ট কৰিব, যে আপোনাৰ APREC একটা নাম্বাৰ থাকে, এইটো বহাই আপুনি লগ ইন কৰিব পাৰে। আৰু যদি এইখন নাম্বাৰ আপোনাৰ নাই, তেন্তে আপুনি কি কৰিব পাৰে, মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থ বহাই আপুনি এণ্টাৰ হ'ব পাৰে। ঠিক আছে, আপোনাৰ যদি নাই তেন্তে আপুনি কি কৰিব, আপুনি ফাৰ্ষ্ট টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ঠিক আছে, ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে আপোনাক মই এইখিনি বস্তু জনাই দি আছোঁ। যে আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা এখন পেজ খোল খাব। পেজ খোল খোৱাৰ পিছত আপুনি যদি ফ্ৰেছ কেণ্ডিডেট হয়, এতিয়ালৈকে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই, তেন্তে আপুনি ৰেজিষ্ট্ৰেশ্যন নাওৰ ওপৰত ক্লিক কৰিব লাগিব। আপোনাক ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ পেজখন খোল খাব। ইয়াত আপুনি চাব পাৰে যে ইয়াত আপোনাৰ বস্তুখিনি দি লিখা আছে, ইন্ট্ৰডাকশ্যনখিনি, যে আপোনাৰ ফটো কিমান হ'ব লাগিব, ছিগনেচাৰ কিমান লাগিব, গোটেইখিনি বস্তু আপোনাৰ দি আছে। আপুনি পঢ়ি যাব পাৰে। যদি আপুনি নপঢ়ে তো কোনো কথা নাই, মোৰ লগত ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাওক, তেন্তে আপুনি ক'ব পাৰিব যে যিবিলাক ষ্টাৰ মাৰ্ক দি আছে এইবিলাক আপোনাৰ বাধ্যতামূলক ফিল আপ কৰিবই লাগিব, যে আপুনি ইয়াৰ বস্তুখিনি ফিল আপ কৰি লওক। ঠিক আছে, তো মই ফাৰ্ষ্টতে মোৰ যিখিনি বস্তু আছে সেইখিনি ফিল আপ কৰি লওঁ। এইখিনি বস্তু কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰি দিব, যিটো কনফাৰ্মেশ্যন চাইছে, কনফাৰ্মেশ্যন খুজি আছে, ইয়াত আপুনি ৰেজিষ্টাৰ বুলি ক্লিক কৰি দিব। ঠিক আছে, এতিয়া চাওক আপোনাৰ লগ ইন, এতিয়া আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল। ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আপুনি এইখিনি বস্তু ফিল আপ কৰাৰ পিছত আপোনাৰ যিটো ডিটেইলছ আছে ফিল আপ কৰাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনাক দি দিব। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অহাৰ পিছত আপুনি ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বহুৱাব পাৰে, আৰু নহ'লে আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ আছে, মোবাইল নাম্বাৰটো বহুৱাৰ পিছতো আপুনি ইয়াত ইণ্টাৰ কৰিব পাৰে। ঠিক আছে, মই ইয়াত ইণ্টাৰ কৰি আছোঁ। ঠিক আছে, আপুনি ইয়াত বস্তুখিনি চাব পাৰে। এইখিনি বস্তু চোৱাৰ পিছত আপুনি আপোনাৰ ডিটেইলছখিনি ফিল আপ কৰি দিয়াৰ পিছত আপুনি ইয়াত যিটো পষ্টৰ কাৰণে আপুনি ইলিজিবল, যেনেকুৱা মই গ্ৰেজুৱেশ্যন দিছোঁ, গ্ৰেজুৱেশ্যন দিয়াৰ কাৰণে মোৰ কি কাৰণ ex-servicemenৰ যিটো পষ্ট আছে, চাব ইনস্পেক্টৰ যিটো পষ্ট আছে, ইনস্পেক্টৰ পষ্টখিনি মোৰ খোল খাল। ঠিক আছে, ইয়াত মই আপুনি মানে এইখিনি পষ্টৰ কাৰণে মই ইলিজিবল হওঁ। তো মোক এপ্লাই নাওত ক্লিক কৰিম। ইয়াত আপুনি চাব পাৰে যে এইখিনি অ'পেন কৰাৰ পিছত আপোনাৰ এইখিনি পেজ আহি যাব। আপোনাৰ ইয়াত এইখিনি পজ আহি যাব। ইয়াত কৈছে যে চিলেক্ট এনি ওৱান অফ দিছ অপশ্যন বিল'। আৰ ইউ ৰিটায়াৰ্ড ইন দ্য ৰেংক অফ চফি টু হাৱালদাৰ ইন আৰ্মি অৰ ইকুইভেলেণ্ট ৰেংক ইন নেভি অৰ এয়াৰ ফ'ৰ্চ। দ্বিতীয় নম্বৰটো আপোনাক কৈছে যে আৰ ইউ ৰিটায়াৰ্ড ইন দ্য ৰেংক নেভ সুবেদাৰ অৰ এবভ ইন আৰ্মি অৰ ইকুইভেলেণ্ট ৰেংক ইন নেভি অৰ এয়াৰ ফ'ৰ্চ। ঠিক আছে, আপুনি কৈছে যে আপুনি হাৱালদাৰ পষ্টত আছিল, যিটো আপুনি ex-servicemen হয়, হাৱালদাৰ পষ্টত আছিল নে আপুনি সুবেদাৰ পষ্টত ইয়াতকৈ ওপৰৰ পষ্টত আছিল। তো মই সুবেদাৰ পষ্টৰ কাৰণে দি আছোঁ। তো ইয়াত আপোনাৰ ৰেংকখিনি দিব লাগিব, কিহত আছিল, আপুনি আৰ্মিত আছিল, কিহত আছিল, মই আৰ্মিত দিলোঁ। তো ইয়াত ৰেংকখিনি দিব লাগিব, আপোনাৰ যি ৰেংকৰ আপোনাৰ আছে। ইয়াত আপুনি ৰেংকখিনি দিলোঁ। ৰেংকখিনি দিয়াৰ পিছত আপোনাক ইয়াত কৈছে যে ডু ইউ হেভ চাৰ্টিফাইড ৰিগাৰ্ডিং টু বেকগ্ৰাউণ্ড ইন মিলিটাৰী পুলিচ, স্পেচিয়েল পুলিচ ফ'ৰ্চ ট্ৰেইনিং অৰ দ্য স্পেচিয়েল স্কিলছ ইফ এনি। আপোনাক কৈছে যে আপুনি
যিটো যেনেকুৱা আৰ্মিত আপুনি আছিল আৰ্মিত আপোনাৰ স্পেচিয়েল কিবা ট্ৰেইনিং কৰা আছিল নেকি যদি আছিল তেনে দিব যদি নাই তেন্তে নিদিব ঠিক আছে ন বুলি দিলে কোনো কথা নাই তাৰপিছত আপুনি সেভ এণ্ড প্ৰচেছ কৰিব ল'ব ঠিক আছে সেভ এণ্ড প্ৰচেছ কৰাৰ পিছত আপোনাৰ ষ্টেপ 2 আহি যাব ইয়াত কৈছে আৰ ইউ এলিজিবল ফৰ দ্য ফ্লয়িং পোষ্ট তলত দিয়া পদসমূহৰ বাবে আপুনি যোগ্য ইয়াত আপুনি কৈছে ইনস্পেক্টৰ বি আসাম পুলিচ বৰ্ডাৰ অৰ্গেনাইজেশ্যন আৰু কৈছে সাব ইনস্পেক্টৰ আসাম পুলিচ বৰ্ডাৰ অৰ্গেনাইজেশ্যন এইটো পোষ্টৰ কাৰণে আপুনি এলিজিবল হয় তেন্তে আপুনি ইনস্পেক্টৰতো এলিজিবল হয় আৰু সাব ইনস্পেক্টৰতো আপুনি এলিজিবল হয় যদি আপোনাক ভাল লাগে এইটো কাৰণে আপুনি কি কৰিব ক্লিক কৰি দিব ইনস্পেক্টৰত আপুনি ক্লিক কৰি যদি দিয়ে ক্লিক কৰি দেওয়াৰ পিছত আপুনি তলৰ পেজখিনি আপোনাক খোল খাব পেজখিনি খোল খোৱাৰ পিছত আপুনি সেভ এণ্ড প্ৰচেছ আপুনি কৰি লওক সেভ এণ্ড প্ৰচেছ কৰাৰ পিছত আপোনাক আৰু তলত আহিব লাগিব তলত আপোনাক ইয়ে কৈছে যে তাৰপিছত আপোনাক ইয়াত কৈছে যে আপুনি আপোনাৰ যিখিনি বস্তু পেনশন পে অৰ্ডাৰ এইখিনি আপুনি আপলোড কৰিব লাগিব ঠিক আছে এইখিনি আপোনাক ফটো সিগনেচাৰ এইখিনি আপলোড কৰি দিব লাগিব আপলোড কৰাৰ পিছত আপোনাৰ আপলোড কৰি দিয়াৰ পিছত আপোনাৰ এড্ৰেছ যিখিনি আছে এড্ৰেছখিনি আপোনাক খোল খাব এড্ৰেছখিনি খোল খোৱাৰ পিছত আপোনাৰ ইয়াত দিব লাগিব আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ जो ফুল এড্ৰেছ হয় ইয়াত সেম বুলি দিলে আপুনি সেম কৰিব আৰু যদি বেলেগ হয় তো আপুনি বেলেগ লিখি দিব তাৰপিছত আপোনাৰ ডিস্ট্ৰিক্টখিনি ইয়াত দি আছে পুলিচ ষ্টেচন পিন কোড ডিস্ট্ৰিক্ট পুলিচ ষ্টেচন পিন কোডখিনি আপোনাৰ দিব আপুনি দিয়াৰ পিছত আপুনি ইয়াত কৰিব সেভ এণ্ড প্ৰচেছ কৰিব কৰাৰ পিছত আপোনাৰ ফাইনেলি আপোনাৰ এপ্লাইটো কমপ্লিট হৈ যাব ঠিক আছে এনেকৈ আপুনি অসম পুলিচৰ যিটো ভেকেঞ্চি ওলাইছে এইখিনি এনেকৈ আপুনি এপ্লাই কৰিব পাৰে যদি কিবা সমস্যা হয় কিবা প্ৰব্লেম আহে তেন্তে আপুনি নিশ্চয় কমেণ্ট কৰিব পাৰে মই আপোনাৰ কমেণ্টখিনি সলভ কৰাৰ কাৰণে খুবেই চেষ্টা কৰিম ঠিক আছে আৰু কিবা যদি প্ৰব্লেম হয় তেন্তে আপুনি কমেণ্ট কৰিব ভিডিঅ'টো লাইক কৰা নাই ভিডিঅ'টো লাইক কৰিব এতিয়া চেনেলটো যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব কিয়কি এইকাৰণে ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ ইয়াৰ লগত জড়িত কোৱেশ্চনখিনি আপোনাক মই প্ৰভাইড কৰি থাকিম এইকাৰণে মই আপোনাক কৈ আছোঁ যে প্ৰভাইড কৰি থাকিব পাৰিম কাৰণ ময়ো এজন জব কৰি থকা মানুহ মই এইবিলাক জানো যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে এই ধৰণৰ কোৱেশ্চন মই আপোনাক প্ৰভাইড কৰিম তাৰ কাৰণে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনাৰ ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰি দিব ঠিক আছে আজিলৈ ইমানে আকৌ দেখা হ'ব আকৌ লগ পাম নতুন ভিডিঅ'ৰ লগত কিছুমান কোৱেশ্চন আলোচনা কৰিম আৰু ৰিজনিংবিলাক চলি আছে আপুনি ৰিজনিংবিলাক যদি চোৱা নাই এতিয়ালৈকে আপুনি যদি এক্সাম দিম বুলি ভাবিছে তেনে ৰিজনিংৰ বিষয়ে আপুনি ডিছকাছ কৰি ল'ব ঠিক আছে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব আপুনি তাৰ পৰা কৰি ল'ব জয় হিন্দ জয় অসম